সাবধান, বাহিৰলৈ নোলাব। বাঘ আহিছে, ময়ূরাবাড়ির চহরিয়া গাঁত এটা সাবধান বাণীর পিছতে রাইজর মাজত হাহাকার। হঠাৎ সকলো ফালে হৈছৈ, বাঘ ওলাইছে, সকলো সাবধান হোক, বাহিৰলৈ ওলালে বিপদ নিশ্চিত। বনৰজৰ আগমনৰ বাবে ফুট গধূলিতে ঘৰৰ ভিতৰত আবদ্ধ সকলো, শূন্য বাট পথ, বন্ধ দোকান পোহাৰ, পিছে নাই বনৰজাৰ কোনো উমঘামেই নাই। বনৰজা নাহিল, আহিল শিয়াল, পিছে আপুনি মই ভবাৰ দৰে জংঘলৰ পৰা অহা নাই শিয়াল। ৰাইজক বাঘ অহাৰ ভুৱা খবৰ বিয়পাই শিয়ালৰূপী চোৰৰ মাষ্টাৰ প্লেন। বাঘৰ ভয়ত গাঁওবাসী ঘৰে ঘৰে সোমাই থকাৰ সুযোগতে চোৰে ময়ূৰাবাৰীৰ চহৰীয়া গাঁৱৰ নতুন বজাৰৰ কেইবাখনো দোকানৰ তলা ভাঙি চলালে লুটপাট। পুৱাই সকলো জানি বুজি চকু কপালত সাধাৰণ ৰাইজৰ। ৰাইজৰ অভিযোগ, ড্ৰাগছ আসক্ত যুৱকে কৰিলে এই চুৰিকাণ্ড। সোধপোচ কৰক ড্ৰাগছ আসক্তক, উৰহীৰ উৰ ওলাই পৰিব। ময়ূৰাবাৰীৰ পৰা শাহিদুৰ ৰহমানৰ ৰিপৰ্ট, এনিভাৰত 24।